গাইছ আমাৰ জীৱনটো চাওকচোন কেনাই ৰিক্সত কাম কৰিব লগা হৈছে। তাতে মানে বিম দিয়া যাব, তাতে পানী চানী সিঁচিব লগা হৈছে। আমাৰ ইয়াও পুৰা কাৰেণ্টৰ ওচৰতে আছে, চাই লওক। মানে লাইন হৈ আছে, আপোনালোকে চাই লওক। এনেকুৱা পৰিস্থিতিত আমি কাম কৰিব লাগে। ল'ৰা মানুহৰ জীৱন আপোনালোকে চাই থাকক, কেনে কষ্টত আমি জীৱন পাৰ কৰোঁ। আমি দুখীয়া ঘৰৰ কাৰণে এনেকৈ লাইন থাকিলেও কিবা থাকিলেও ন' টেনশ্যন হিচাপত কাম কৰোঁ। পইচাৰ কাৰণে ঘৰৰ মানুহক পোহপাল দিব, সেইকাৰণে আমাক চবেই সকলোৱে মৰম কৰিব লাগে। ঘৰৰ মানুহবিলাক কিমান কষ্টই ল'ৰাটোক চাওকচোন, কিমান ৰিক্সত। আজি চাওক গাইছে, এওঁ আছে কাম কৰিবৰ কাৰণে ৰাতিপুৱাই পুৱাই। সেইখান ডাম্পাৰ আছে, সেইটোতো ল'ৰা মানুহ, ছোৱালী মানুহতো কোনো নাই। আপোনালোকে চাই থাকক। মানে সেইটো এইয়া চকুত আহিছে, গোটেই পুৰুষ মানুহ আছে দোকান খুলিবৰ কাৰণে, চব ঘৰৰ কাৰণে আছে। চবে ইমান কষ্ট কৰে, পুৰুষৰ জীৱনটো আমাৰ কিমান কষ্টত পাৰ হৈ আছে। আপোনালোকে চাওক, এয়া বাইক লৈ গৈছে, চবৰে কাম ওলাই। বুঢ়া মানুহ এটা আছে, এইগিলা তাৰমানে চব নিজৰ কামতে ব্যস্ত। কিন্তু ৰাতিপুৱা পুৱাটো নিজৰ তিৰোতাজনী বা ছোৱালীটো বা বান্ধৱীটো চব ঘৰতে থাকোঁ। কিন্তু ল'ৰা মানুহৰ জীৱন চাকে এওঁ ট্ৰেক্টৰ লৈ আহিছে। মানে পুৰুষ মানুহৰ কিমান ঘাট প্ৰতিঘাত পাৰ কৰি কেনে আমি পুৰুষৰ জীৱনটো পাৰ কৰিব লাগে। আপোনালোকে চাওক কিমান দুখ আমাৰ। এই দুখ বুজাওতা কোনো নাই বুলি ক'ব পাৰি, কাৰণ বুজাওতা নাই। এইগিলা ল'ৰা চেংৰা চলি কি ধুনীয়া কাম কৰিব আহিছে। এওঁ এটা ৰাতিপুৱাতে দোকান খুলি লৈছে, বেচৰা এইগিলাখান। মানে কিছুমানে কিবাকে কষ্ট কৰি হেৰি কৰি বাইক চাইক কিনছি। সেনেকৈ এই গৰু বেপাৰীকেইটা চাওক, সেন্দাও সেই বেচেৰাহঁতে ওলাই আহিছে দিনটোৰ কাৰণে। মানে ইহঁতে বা কিমান দূৰৰ পৰাই চাইকেল মাৰি আহিছে, মানে মাছ বেপাৰ কৰিব। মানে কষ্টৰ সকলোতকৈ চাওকচোন, এই বুঢ়া মানুহটোৱে এওঁ পৰিয়াল বুবে বেচেৰা অচল অৱস্থা। তেওঁ তথাপিও ৰদ টানি আছে, ঠেলা টানি আছে। আপোনালোকে চাওক, এওঁলোকে ধুবুৰীৰ পৰা আহিছে। মই বহুত ভাল পাওঁ সিহঁতক, তাৰমানে সিহঁতে আঞ্জা ভাত বনালে খাই মই বহুত ভাল পাওঁ। ৰাতিপুৱা আহি কি সিহঁতৰ লগতে ম'ম' 4টামান খালোঁ, ভাত এওঁৱে খাই আছে। এই নিজৰ ঘৰ এৰি কেনে আহি এই চেংৰা চলি এটা এইটো ল'ৰা মানুহ মানে কিমান কষ্টত কাম কৰি খাই আছে। আমি কিমান কষ্ট। গাইছ, আমি যিহেতু পুৰুষ হৈ জীৱন লৈছোঁ, আমি হাৰ নামানো। সেইকাৰণে লাষ্ট ভিডিঅ'টোত আপোনাক এই কথাটো ক'লোঁ। জয় আই অসম।